সমূদক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আমি উপস্থিত আছো আৰু ইতিমধ্যে আমি উত্তৰ অভয়পুৰীত তেখেতক লগ পালো আৰু তেখেতৰ পৰা কিছু কথা আমি আহ পোন্ধৰ আগষ্ট শেষ হল আৰু পোন্ধৰ আগষ্টৰ দিনা খানাৰে আলফাই এক লেখন পত্ৰ প্ৰেৰণ কৰিছিলে আৰু অসমত আহ এক ভয়ংকৰ অভিযোগ ইতিমধ্যে দেখা পৰিল কৰিছে বিৰোধী হওক বা বিভিন্ন দল সংগঠনৰ ইতিমধ্যে আহ বিভিন্ন ধৰণৰ আহ অভিযোগ ইতিমধ্যে উত্থাপন কৰা পৰিলে কৈছে আহ ব্যৰ্থ হৈছে নেকি আহ গৃহ বিভাগ আৰু ব্যৰ্থ হৈছে নেকি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই বিষয় লৈ কিছু কথা পাতিম আমি বিধায়কৰ সৈতে প্ৰথমতে আপোনাক দানস প্ৰাছৰ সৈতে স্বাগতম জনাইছো আহ হৈছিল এই ক্ষেত্ৰত কি কব আমাৰ গৃহ বিভাগে যিখিনি তৎপৰতা বা যিখিনি সাৱধানতা অৱলম্বন কৰিব লাগিছিল ইমান দূৰলৈকে পাৰা নাই সিমানখিনি কৰিব পৰা নাই আৰু এই আলফা সমস্যা এক দীৰ্ঘদিনীয়া সমস্যা ইমান দিনে সমাধান হৈ যাব লাগিছিলে কিন্তু আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে মুখত বহুত কথাই কৈ থাকে কিন্তু কাম অনুভৱ হৈছে এই ক্ষেত্ৰত তেখেতে সমাধান সূত্ৰ উলিয়াবলৈ ব্য়ৰ্থ হৈছে দেখা গৈছে যে আলফা বমা ইতিমধ্যে প্ৰেৰণ কৰিছিলে বা বোমা থোৱা পৰিল কৰিছিলে আৰু তেখেতে প্ৰেৰণ কৰিছিলে সংবাদ মাধ্যমত বা টুইট যোগে জনাইছিলে আহ অসমৰ আহ যি গৃহ বিভাগ আছে বা সেই গৃহ বিভাগে চোৰাং চোৱা আছে তেওঁলোকে কি জনা নাছিলে নেকি এই ক্ষেত্ৰত নাই সেইটোৱে কৈছো যে আমাৰ আলফাৰ পৰা তেওঁলোকে টুইট কৰি পেলাই কবলগীয়া হৈছে যে আমি ইমান ইমান ঠাইত বোমা পঠিয়াইছো গুপ্তচৰ সংস্থাবিলাক কি কৰি আছে তেওঁলোকে আগতে গম পাব লাগিছিল আগতে এইবিলাক মানে ব্যৱস্থা লব লাগিছিল আৰু আলফা যে আজিৰ তাৰিখতো মানে বোমা প্ৰেৰণ কৰিবলৈ সামৰ্থ হয় সেইয়ো সুচাই যে বৰ্তমানৰ চৰকাৰৰ দুৰ্বল কিমান খিনি সবল বা কিমানখিনি দুৰ্বল যদি আজিৰ তাৰিখতো আলফা বোমা প্ৰেৰণ কৰিবলৈ সামৰ্থ হয় তাৰ অৰ্থ চৰকাৰ দুৰ্বল চৰকাৰে যিমান খিনি ব্যা লব লাগিছিল সিমান খিনি ল'ব পৰা নাই বা আলফা সমস্যা সমাধান কৰাৰ কাৰণে যিখিনি প্ৰচেষ্টা হাতত লব লাগিছিল সেইখিনি লবলৈ সামৰ্থ হোৱা নাই অন্য এটা প্ৰসংগ লৈ আহিছো অসমৰ মুখ্যমন্ত্ৰী বিভিন্ন সংবাদ মাধ্যমত বা ফেচবুকত লাইভৰ জৰিয়তে মিনি বাংলাদেশ বুলি ইতিমধ্যে ঘোষণা কৰিছে অসমত গতিকে কি কব এই ক্ষেত্ৰত এতিয়া সেয়া তেওঁ এগৰাকী আজিৰ তাৰিখত এনেকুৱা লাগে তেখেত এগৰাকী হতাশ ব্য়ক্তি তেওঁলোকে উন্নয়ন কৰিব পৰা নাই মানে বৰ্তমান চৰকাৰখন কোনো উন্নয়নমূলক কাম কৰিব পৰা নাই কেৱল প্ৰচাৰ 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 কৰি আছে ঢাক ঢোল বজাই আছে কোনো প্ৰেক্টিকেলি বাস্তৱত কোনো উন্নয়ন হোৱা নাই তাৰ বাবে মুখ্যমন্ত্ৰী মহোদয় নিজে হতাশ হৈ পৰিছে হতাশ হৈ পেলাই তেখেতে কি কৰিছে মানুহৰ মনোযোগ এটেনশ্যন ডাইভাৰ্ট কৰাৰ কাৰণে মনোযোগৰ বিচ্য়ুতি ঘটাবলৈ তেখেতে এইবিলাক বাংলাদেশী অমুক প্ৰমুক মিনি বাংলাদেশ এইবিলাক কথা কৈ আছে তেখেত এগৰাকী সাংবিধানিক পদত অধিষ্ঠিত ব্যক্তি সংবিধানৰ নামত শপত লৈ মুখ্যমন্ত্ৰী হৈছে তেখেত ইয়াত বাংলাদেশ হ'বলৈ কেনেকে দিলে তেখেত বিজেপি চৰকাৰ সাত বছৰৰ পৰা আছে তাৰমানে বৰ্তমানৰ বিজেপি চৰকাৰ সম্পূৰ্ণৰূপে যেতিয়া বিফল হৈছে তাকে সূচায় আৰু যদি বাংলাদেশ বা বাংলাদেশী যদি ইয়াত আহিছে সাত বছৰে কি মুখ্যমন্ত্ৰীয়ে ঘোঁৰাৰ ঘাঁহ কাটি আছে নেকি ঘৰাৰ ঘাঁহ কাটি আছে নেকি তেখেতসকলে এন আৰ চি খনে ৰূপায়ণ কৰিব নোৱাৰিলে এন আৰ চি খন ৰূপায়ণ কৰি পেলাই যিমানখিনি মানুহ এন আৰ চিৰ পৰা বাদ পৰিছিলে বিদেশী ন্যায়াধিকৰণত বিচাৰ প্ৰক্ৰিয়া কৰিলে যিখিনি বিদেশী ইমান দিনে খেদিব লাগিছিল কিন্তু তেওঁলোকে কোনো ধৰণৰ সেইবিলাক ব্যৱস্থা হাতত নলয় নলয় পেলাই অসমৰ মানুহৰ লগত মানুহৰ আবেগৰ লগত খেল ধেমালি কৰিছে আৰু এইখিনি মানুহে বুজি উঠিছে হিন্দী মিন ইতিমধ্যে তেওঁলোকে এটাই কাম কৰিছে অসমৰ লগত যি যিটো কামে ঐতিহাসিক অসম আন্দোলন নস্বাদ কৰিছে সেয়া হৈছে বিদেশী চিনাক্তকৰণৰ যিটো সোমাই সীমা ঊনৈশশ একত্তৰ চনৰ পঁচিছ মাৰ্চ সেয়া সলনি কৰি একত্ৰিশ ডিচেম্বৰ দুহেজাৰ চৈধ্য চনলৈকে লৈ আহিছে এইখিনি সফলতা তেওঁলোকৰ আছে অসমৰ ভৱিষ্যতৰ লগত তেওঁলোকে যি চূড়ান্তভাৱে খেল ধেমালি কৰি আছে সেয়া স্পষ্ট হৈ পৰিছে যে বিদেশীক লৈ তেওঁলোক কিমান সচেষ্ট বিদেশী আনিয়ে অসমত সংস্থাপন দিয়াৰ কাৰণে আৰু আপোনালোকে গম পাব যে এটা সময়ত আমি যে যিসকল চাকমা শৰণাৰ্থী অৰুণাচলত আছে তেখেতসকলকো বোলে অসমতে সংস্থাপন দিব তাৰ কাৰণে মাটি বাৰী বোলে অসমত চাই আছে হিন্দুসকলক লৈ আহি আছে তাৰমানে অসমখনক বাংলাদেশীৰ চৰণীয়া পথাৰ বনোৱাৰ কাৰণে যিমান যি ব্যৱস্থা লব লাগে এই হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সেইখিনি ব্যৱস্থা হাতত লৈছে দেখা গৈছে যে ডিলিমিচন হৈছে সমষ্টি বা পঞ্চায়ত মহ বিভিন্ন ধৰণৰ ওজৰ আপত্তি বিভিন্ন ধৰণৰ সংগঠন সকলৰ হৈ আছে গতিকে আপুনি বিধায়ক কি কব নাই এতিয়া ডিলিমিটেশ্যনটো যিটো কৰিছে সেয়া সম্পূৰ্ণ মানে অবৈজ্ঞানিকভাৱে কৰিছে মানে বিজ্ঞান ভিত্তিক চিন্তা চৰ্চা ইয়াৰ মাজত নাই কোনো ইয়াৰ পপুলেশ্যন ক্ৰাইটেৰিয়া ক বা যিটো প্ৰাকৃতিক বেৰিয়া মানে বাধা নিষেধ যিবিলাক থাকে সেইবিলাকে কওক বা ভৌগলিক মানে যিটো সুচলতা থাকিব লাগে কণ্টিনিউটি থাকিব লাগে সেইবিলাকে কওক সেই সকলোবিলাক বিসৰ্জন দি পেলাই এই বিজেপি চৰকাৰে মানে ভাৰতীয় নিৰ্বাচন আয়োগক প্ৰভাৱিত কৰি পেলাই হিন্দু মুছলিম লাইনত কি কৰিলে ডিলিমিটেশ্যন কৰিলে আপোনালোকে কওক ধুবুৰী লোকসভাত সাতাইশ লাখ ভোটাৰ য'ত ইয়াত এঘাৰ লাখ ভোটাৰতো সমষ্টি আছে এইখন অসমতে গতিকে এইটো কিবা যুক্তিসংগত হব পাৰে নেকি গতিকে সম্পূৰ্ণৰূপে সাম্প্ৰদায়িক ফৰ্মুলা লৈ পেলাই তেখেতসকলে তাৰ ফলত ৰাইজে দুৰ্ভগ ভুগিবলগীয়া হৈছে বিভিন্ন অসুবিধাৰ সন্মুখীন হৈছে এতিয়া ধৰক মোৰ সমষ্টি সৃজনগ্ৰাম সমষ্টিত মানে বৰ্তমান মাত্ৰ এটা ব্লক হেড কোৱাৰ্টাৰহে আছে বাকী বিলাক চব অভাৱত গুচি গল এতিয়া যদি সাব ডিস্ট্রিক্ট বনাবলৈ খুঁজে যদি অযুক্তিকর ভাবে কিবা পন্থা হাতত লয় আমি আমি আদালতের দ্বারস্থ হব আগে কিন্তু আমার এটাই কথা যে সমষ্টির মধ্যভাগত ভাগত হি হব লাগিব উপজেলার হেডকয়ার্টার হব লাগিব যাতে সমষ্টি বাসীর সকি ইমূরপা ইমূর্তি মানুষ তার সুবিধা লাভ পাৰে যদি হেয়া নকরে যদি সমষ্টির বাইর সাব ডিস্ট্রিক্ট বনায়

ডাবল থ্ৰী জিৰ' অথবা ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল নাইন জিৰ' নম্বৰত